राति राति आबेली गधूली हेमेका दुबोरी सुतानोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नाम अवतरिया मौन थानी जिया पाही सुख रे पाही दुख नियरार फूल बुतनी আপোনাৰ অৱস্থাটো দেখি এনেকুৱা লাগিছে যে অভয়ৰ লগতে আপোনাকো পঠাই দিয়া হলে ভাল আছিল হেৰা ধেমালি নকৰিবাচোন ইমান দেৰি হ'ল সি আহি পোৱাই নাই আনকি খবৰ এটাও নাই তোক সঁচা কথা এটা কওঁ তই কিন্তু কাকো নকবি নকওঁ ক মই তাইক ৰিজেক্ট কৰিম বুলি ক'বলৈ নাপালোঁ তাৰ আগতে তাইহে মোক ৰিজেক্ট কৰি দিলে মাজনী এতিয়াও সময় আছে সেই বিয়াত নবহো বুলি ক এই কাম কৰিবলৈ মই আদিত্য গোস্বামী নহয় মা ঈশ্বৰে তোমালোকৰ মংগল কৰক গোস্বামী পৰিয়াললৈ তোমাক স্বাগতম এইখনেই আমাৰ ঘৰ আজিৰ পৰা এইখন তোমাৰো ঘৰ আশা কৰোঁ তুমি সকলোকে আদৰি ল'বা মোক আশীৰ্বাদ কৰিব জেঠাই যাতে মই আগুৱাই যাবলৈ সাহস আৰু শক্তি পাওঁ সকলোকে যাতে মৰম দিব পাৰোঁ অকল মৰম দিলেই নহ'ব মৰম ল'বলৈও জানিব লাগিব বৌক এষাৰ মাতি আহক নে বৌ বুলি মাতিবলৈ বেয়া লাগিছে দেখাত কিন্তু মোতকৈ বহু গুণে ধুনীয়া আপুনি কিন্তু বহুত ডাঙৰ ভুল কৰিলে চৰি চৰি অৰুন্ধতী অঁ জেঠাই যোৱা আনন্দাক ভিতৰলৈ লৈ যোৱা বলা অভয়
মই মোৰ দায়িত্ব পালন কৰিলোঁ। এতিয়া এই সংসারখন আগবঢ়াই নিয়াৰ দায়িত্ব তোৰ। চাবি যাতে একো খেলিমেলি নহয়। আদি আদি তই অলপ ৰেষ্ট লৈ যা, তোক বৰ ভাগৰুৱা যেন লাগিছে। নাই জেঠাই, মই ঠিকে আছো। তই ঠিকে থকাটোৱেই মই বিচাৰোঁ। যা। তুমি মোক বাইদেউ বুলি মাতিব নালাগে। তেন্তে কি বুলি মাতিম? অনন্যা বুলি মাতিলেই হ'ল। কথাটো ভাল নহ'ব নেকি? মই কৈছো যেতিয়া ভালেই হ'ব। তুমি মোক কথা এটা কোৱাচোন। সোধক বাইদেউ। আকৌ বাইদেউ চৰি, আজি প্ৰথম দিন যে সেইবাবে চাগে লাহে লাহে অভ্যাস হৈ যাব। কোৱা, কি ক'ব বিচাৰিছিলা? আজি নকওঁ দিয়া, থাকক, বেলেগ এদিন সুধিম। আজি মোৰ প্ৰথম দিন যে। ঠিক আছে, তুমি এতিয়া ৰেষ্ট লোৱা, মই অলপ পাকঘৰলৈ যাওঁ। কিবা দৰকাৰ হ'লে মোক মাতি দিবা। ঠিক আছে, পাকঘৰৰ দায়িত্ব মানে তোমাৰ। ঠিক মোৰ ওপৰত বুলি কথা নাই, যিমানখিনি পাৰোঁ কৰিয়েই দিওঁ। এতিয়াৰ পৰা তুমি আৰু পাকঘৰৰ টেনচন ল'ব নালাগে। পাকঘৰৰ দায়িত্ব আজিৰ পৰা মই ল'ম। তোমাৰতো চাকৰি আছে, তুমি তাতেই ভালদৰে মনোযোগ দিবা। হ'ব, আপুনি চৰি, মানে তুমি ইমান ভাবিব নালাগে। ঘৰত আজি প্ৰথম ভৰি দিছাহে, লাহে লাহে চব হৈ যাব। লাহে ৰৈ গলা যে? যি পাইছে তাকেই খাওক, খাবলৈ যে পাইছে সেইটোৱে যথেষ্ট। দুদিন পিছত যেতিয়া দানা পানী নোহোৱা হ'ব তেতিয়া কি কৰিব? তেতিয়া যি হয় দেখা যাব। এনেও মই বৰ্তমানত জীয়াই থকা মানুহ, সেইবাবেইতো মৰি মৰি জীয়াই আছে, আৰু লগতে আমাকো মাৰিছে। অনন্যা গোস্বামী, ইয়োৰ টাইম ষ্টাৰ্ট নাও। এয়া মন্দাকিনী বাইদেউ, দাদাৰ প্ৰথম পত্নী। গম পাওঁ, মই যে তেখেতৰ দ্বিতীয় পত্নী সেইটো মই গম পাওঁ। কিন্তু এই ফটোখন প্লিজ ইয়াতে থাকিব নালাগে, এইখন ইয়াৰ পৰা লৈ যোৱা। কিন্তু প্লিজ প্লিজ তুমি মোৰ বাবে এইটো কাম কৰি দিয়া। তুমি নিজে এবাৰ মোৰ জেগাত থিয় হৈ চোৱাচোন। শুনা, তুমি কিন্তু এই কথাটো একেবাৰে নেগেটিভলি নল'বা প্লিজ। মই বুজি পাইছোঁ, মাথো এই কথাটো দাদাক বুজাই দিবা। তুমি একেবাৰে টেনচন নল'বা, মই আহি আছোঁ।
অনন্যা গোস্বামী, ইয়োর টাইম স্টার্ট নাও। চাহকাপ ইমান মিঠা হল, হেৰা চাহত চেনি দিলা নে চেনিত চাহপাত দিলা? ধৰিবই নোৱাৰিছো। যি পাইছে তাকে খাওক, খাবলৈ যে পাইছে সেইটোৱে যথেষ্ট। দুদিন পিছত যেতিয়া দানা পানী নোহোৱা হব তেতিয়া কি কৰিব? তেতিয়া যি হয় দেখা যাব। এনেও মই বৰ্তমানত জীয়াই থকা মানুহ, সেইবাবেইতো মৰি মৰি জীয়াই আছে, আৰু লগতে আমাকো মাৰিছে। হেৰা তুমি আকৌ আৰম্ভ নকৰিবাচোন, আমি যেনেকৈ আছো সুখত আছো। পিছে এইবাৰ আপোনাৰ মৰমৰ অৰুৰ সুখ আৰু বেছিদিন নিটিকে। কিয়, তুমি তেনেকৈ কিয় কলা? মন্দাকিনী বোলাজনী মৰাৰ পিছৰে পৰা তাইটো নিজকে সেইখন ঘৰৰ ৰাজৰাণী বুলিয়েই ভাবিছিল। পিছে এতিয়াতো আৰু সেইটো নহব, নতুন কইনা আহি ঘৰ সোমালেহি। তাতে কি হল? আৰু এনেও তুমি ভবাৰ দৰে তাইৰ মনটো হোৱা হলে তাই সেইখন ঘৰত থাকিবই নোৱাৰে। তাই সকলোৰে লগত মিলিজুলি থাকিব পৰা এজনী সহজ সৰল ছোৱালী। সহজ সৰল আৰু তাই চাই থাকক এইবাৰ তাইৰ কি গতি হয়। আমাক কষ্টত ৰাখি তাই নিজে আৰামত থাকিব নোৱাৰে, মই কৈ দিলো আপোনাক। তুমি কলেই হলনে? এনেও তোমাৰ কথা মই বিশ্বাসে নকৰো। কি কলে? নাই নাই নাই, একো নাই একো নাই একো নাই। আপুনি সেইবোৰ চিন্তাই নকৰিব বাইদেউ, এতিয়া মাথো অভয় তাইৰ লগত সুখী হ'ব পাৰিলেই হ'ল আৰু। সেই বিষয়ে মই ক'ব নোৱাৰিম, মই মোৰ কাম কৰিলোঁ, বাকী এতিয়া তাৰ কথা। আৰু শুনা, অৰুন্ধতী আৰু অনন্যা দুয়োজনীকে দায়িত্ববোৰ ভগাই দিবা। সেইবোৰ তুমি মোৰ ওপৰত এৰি দিয়া, তুমি ইমানকৈ ভাবিব নালাগে, মইতো সৰু ল'ৰা নহয়। কাৰ লগত কি কৰিব লাগে সেইটো মোৰ জনা আছে দেউতা। সিহঁত দুয়োজনী যাতে মিলিজুলি থাকে তুমি সেইটোত চকু দিবা। আপুনি সেইবোৰ চিন্তাই নকৰিব বাইদেউ, এতিয়া মাথো অভয় তাইৰ লগত সুখী হ'ব পাৰিলেই হ'ল আৰু। সেই বিষয়ে মই ক'ব নোৱাৰিম, মই মোৰ কাম কৰিলোঁ, বাকী এতিয়া তাৰ কথা। আৰু শুনা, অৰুন্ধতী আৰু অনন্যা দুয়োজনীকে দায়িত্ববোৰ ভগাই দিবা, কিন্তু সিহঁতক ভাগ ভাগ নকৰিবা, সমানে দুয়োজনীকে মৰম কৰিবা। আপুনি নিশ্চিন্ত থাকক বাইদেউ, মোক কথা দি তুমি কথা ৰাখিবাতো নে মই আঁতৰি যোৱাৰ লগে লগে তুমি আকৌ নিজৰ মতে চলাবা? আপুনি তেনেকৈ কিয় ভাবিছে? ভবাটো মোৰ কাম, বাকী কথাবোৰ যাতে মই ভবা মতে নহয়, মই খবৰ লৈ থাকিম। সেইটোতো আপুনি ল'বই লাগিব বাইদেউ। আপুনি কিন্তু কাইলৈ যাব নোৱাৰে, দুদিনমান থাকিব লাগিব। নাই নাই, মই নোৱাৰিম, কাইলৈ যাবই লাগিব। সময় সুবিধা মিলিলে মই অতি সোনকালে আকৌ আহিম। ৰ'বা, মই অনন্যাৰ ওচৰৰ পৰা আহোঁগৈ।
বাইদেউ, মোৰ ঘৰখন মোৰ মতে চলাবলৈ দিয়ক। বিয়াখনৰ বাবে তাক মান্তি কৰালে বুলিয়েই সকলো কথাটো আৰু আপোনাৰ মতে নহ'ব। কাক কিমান মৰম দিব লাগে আৰু কাক কি দায়িত্ব দিব লাগে, এই সকলোবোৰ আপুনি মোৰ ওপৰতেই দিয়ক। নাই নাই, তুমি একো বেয়া কথা কোৱা নাই, কিন্তু তুমি কোৱাৰ দৰেই মোৰ বাবে এই সম্পৰ্কটো ইমান সহজতে আদৰি ল'বৰ বাবে অলপ কষ্ট হ'ব। আৰে, ইয়াত কষ্ট হ'বলগীয়া কি কথাটো আছে? এজনী ছোৱালীয়ে সকলো কথা জানিও তোৰ লগত বিয়াত বহিছে। মুঠতে তাইক এতিয়া তই কোনো কাৰণতে কষ্ট নিদিবি। সেইবোৰ তুমি মোৰ ওপৰতে এৰি দিয়া, তুমি ইমানকৈ ভাবিব নালাগে। মইতো সৰু ল'ৰা নহয়, কাৰ লগত কি কৰিব লাগে সেইটো মোৰ জনা আছে দেউতা। অভয়, তই ইমান খং কিয় কৰিছ? আৰু মইতো কোনো খং উঠিবলগীয়া কথা কোৱা নাই। নাই কোৱা, মোৰ কিন্তু মোৰ খং উঠি যায়, কিয় উঠি যায় মই নিজেও নাজানো। মন্দাখিনি হেৰুৱাৰ পাছৰ পৰা মোৰ অলপো ভাল নালাগে। সেইবোৰ দায়িত্ব পালন কৰাৰ ক্ষমতা মোৰ শৰীৰত একেবাৰেই নাই। তথাপিও একমাত্ৰ তোমালোকৰ কথা ভাবিয়েই জঁপিয়াই দিলোঁ। নাজানো পানীত জঁপিয়ালো নে জুইত। অভয়, কলৈ যাৱ তই? চিন্তা কৰিব নালাগে, মই মৰিবলৈ যোৱা নাই। এই ঘৰটোৰ ভিতৰত কিবা উশাহ নোপোৱা যেন লাগিছে। অলপ বাহিৰতে বহোঁ। হঠাৎ আকৌ ইয়াৰ কি হ'ল? অলপ আগলৈকেতো ঠিকে আছিল, ইয়াৰ বিয়াখন পাতি দি ভুল কৰা হ'ল নেকি? নিয়রে স্নেহর মালা গাথে অজান খুজর পরখ, জীবনর আলি বাতত জীবনে নিয়ম রসে নিয়ম ভাঙে সপুনা।